বিলাহীৰ নামত আপুনি বৰবি খাইছে। বিলাহী পকাবলৈ একাংশ কৃষকে ব্যৱহাৰ কৰিছে মাৰাত্মক ৰাসায়নিক দ্ৰব্য। একাংশ ব্যৱসায়ীয়ে এৰাতিতে ধন ঘটাৰ মানসেৰে আপোনাক মুখ খুৱাইছে বৰবি। বজাৰত মেলি দিছে ৰাসায়নিক দ্ৰব্য ছটিওৱা বিলাহী। এয়া নগাঁও জিলাৰ জুৰিয়া চৰাঞ্চলৰ দৃশ্য। ৰ'দত মেলি দিছে শ শ কুইণ্টেল কেঁচা বিলাহী, আৰু কেঁচা বিলাহীৰ ওপৰত প্ৰয়োগ কৰিছে ৰাসায়নিক দ্ৰব্য। এৰাতিতে কেঁচা বিলাহী পকাবলৈ ব্যৱহাৰ কৰিছে ক্ৰিপাট এক্সেল ইথাৰেল আৰু কাৰ্বাইট নামৰ বিষাক্ত ৰাসায়নিক দ্ৰব্য। এই দ্ৰব্য প্ৰয়োগ কৰাৰ পিছত কেঁচা বিলাহী এদিনতে পকি তুলতুলীয়া হয়। তুলতুলীয়া পকা বিলাহী খালে আপোনাৰ হ'ব পাৰে মাৰাত্মক ব্যাধি। এইটো যদি আমাৰ স্কিনত কণ্টেক্টত আহে, স্কিনৰ বাৰ্ণ হ'ব পাৰে, মুখত আলচাৰ হ'ব পাৰে, ইছ'ফেগাছত আলচাৰ হ'ব পাৰে, ষ্টমাক আলচাৰ, আমাৰ ইয়াত যি লোকেলত যিটো আমাৰ মেক্সিমাম মানুহৰ গেষ্ট্ৰাইটিছৰ প্ৰব্লেম যিখিনি হৈ আছে, মই ভাবোঁ যে সেই পাউডাৰটোৰ পৰাই মানুহৰ এচিডিটি প্ৰব্লেম, এইটো প্ৰব্লেম বেছিকৈ ইয়াত হোৱা বুলি, লছ অফ এপেটাইট, টোপনি কম অহা, এই ধৰণৰ বেমাৰ আজাৰবিলাক হোৱা বুলি আমি মই ভাবোঁ। কেলছিয়াম কাৰ্বাইড ব্যৱহাৰ কৰাৰ ফলত নিউৰলজিকেল প্ৰব্লেমো হ'ব পাৰে। কেলছিয়াম কাৰ্বাইড মেইনলি নিউৰলজিকেল চিম্পটমছবিলাক কৰে, হেডেক, ডিজিনেছ, তাৰপিছত আপোনাৰ চেৰিব্ৰেল এডিমা কৰিব পাৰে, হাত ভৰিত অকণ এবনৰ্মেল চেঞ্চেশ্যন অহা, কমপ্লেইন কৰা আমি পাওঁ, তাৰপিছত আপোনাৰ জেনেৰেল উইকনেছ হ'ব পাৰে। বিলাহী মাথো এটা উদাহৰণহে। এচাম কৃষকে আলু, বেঙেনা, ফুলকবি, বন্ধাকবি, জলকীয়া আদি সকলোকে কীটনাশক ঔষধৰ নামত প্ৰয়োগ কৰিছে, যাৰ বাবে এতিয়া মানুহৰ শৰীৰত বৃদ্ধি পাইছে বিভিন্ন ধৰণৰ বেমাৰৰ লগতে কেঞ্চাৰৰ দৰে মাৰাত্মক ব্যাধি। চৰকাৰ প্ৰশাসনে শীঘ্ৰে এনে ৰাসায়নিক দ্ৰব্যৰ ব্যৱহাৰত বাধা নিদিলে এনে খাদ্যৰ সঘন ব্যৱহাৰে আপোনাৰ মূল শৰীৰত সৃষ্টি হ'ব পাৰে ব্যাপক বিসংগতি। ৰূপহী হাতৰ পৰা মুজাম্মিল হক, নিউজ 18 অসম, নৰ্থ ইষ্ট। বিলাহীৰ নামত আপুনি বৰবি খাইছে। বিলাহী পকাবলৈ একাংশ কৃষকে ব্যৱহাৰ কৰিছে মাৰাত্মক ৰাসায়নিক দ্ৰব্য। একাংশ ব্যৱসায়ীয়ে এৰাতিতে ধন ঘটাৰ মানসেৰে আপোনাক মুখ খুৱাইছে বৰবি। বজাৰত মেলি দিছে ৰাসায়নিক দ্ৰব্য ছটিওৱা বিলাহী। এয়া নগাঁও জিলাৰ জুৰিয়া চৰাঞ্চলৰ দৃশ্য। ৰ'দত মেলি দিছে শ শ কুইণ্টেল কেঁচা বিলাহী, আৰু কেঁচা বিলাহীৰ ওপৰত প্ৰয়োগ কৰিছে ৰাসায়নিক দ্ৰব্য। এৰাতিতে কেঁচা বিলাহী পকাবলৈ ব্যৱহাৰ কৰিছে ক্ৰিপাট এক্সেল ইথাৰেল আৰু কাৰ্বাইট নামৰ বিষাক্ত ৰাসায়নিক দ্ৰব্য। এই দ্ৰব্য প্ৰয়োগ কৰাৰ পিছত কেঁচা বিলাহী এদিনতে পকি তুলতুলীয়া হয়। তুলতুলীয়া পকা বিলাহী খালে আপোনাৰ হ'ব পাৰে মাৰাত্মক ব্যাধি। এইটো যদি আমাৰ স্কিনত কণ্টেক্টত আহে, স্কিনৰ বাৰ্ণ হ'ব পাৰে, মুখত আলচাৰ হ'ব পাৰে, ইছ'ফেগাছত আলচাৰ হ'ব পাৰে, ষ্টমাক আলচাৰ, আমাৰ ইয়াত যি লোকেলত যিটো আমাৰ মেক্সিমাম মানুহৰ গেষ্ট্ৰাইটিছৰ প্ৰব্লেম যিখিনি হৈ আছে, মই ভাবোঁ যে সেই পাউডাৰটোৰ পৰাই মানুহৰ এচিডিটি প্ৰব্লেম, এইটো প্ৰব্লেম বেছিকৈ ইয়াত হোৱা বুলি, লছ অফ এপেটাইট, টোপনি কম অহা, এই ধৰণৰ বেমাৰ আজাৰবিলাক হোৱা বুলি আমি মই ভাবোঁ। কেলছিয়াম কাৰ্বাইড ব্যৱহাৰ কৰাৰ ফলত নিউৰলজিকেল প্ৰব্লেমো হ'ব পাৰে। কেলছিয়াম কাৰ্বাইড মেইনলি নিউৰলজিকেল চিম্পটমছবিলাক কৰে, হেডেক, ডিজিনেছ, তাৰপিছত আপোনাৰ চেৰিব্ৰেল এডিমা কৰিব পাৰে, হাত ভৰিত অকণ এবনৰ্মেল চেঞ্চেশ্যন অহা, কমপ্লেইন কৰা আমি পাওঁ, তাৰপিছত আপোনাৰ জেনেৰেল উইকনেছ হ'ব পাৰে। বিলাহী মাথো এটা উদাহৰণহে। এচাম কৃষকে আলু, বেঙেনা, ফুলকবি, বন্ধাকবি, জলকীয়া আদি সকলোকে কীটনাশক ঔষধৰ নামত প্ৰয়োগ কৰিছে, যাৰ বাবে এতিয়া মানুহৰ শৰীৰত বৃদ্ধি পাইছে বিভিন্ন ধৰণৰ বেমাৰৰ লগতে কেঞ্চাৰৰ দৰে মাৰাত্মক ব্যাধি।
সরকার প্রশাসনে শীঘ্রে এনে রাসায়নিক দ্রব্য ব্যবহারত বাধা নিদিলে এনে খাদ্যর সঘন ব্যবহারে আপনার মূল শরীরের সৃষ্টি হব পারে ব্যাপক বিসঙ্গতি। রূপহী হাতের মোজাম্মিল হক, নিউজ 18 নর্থ ইস্ট।